নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মই দেৱী আশা কৰোঁ সকলো ভালে আছে আৰু এয়া দেখিছে নহয় নিশ্চয় আপোনালোকে গম পাইছে টাইটেল আৰু থাম্বনেইলত দেখি মই ক'ত আছোঁ বিদ্যালয়খনত আছোঁ সৰস্বতী পূজা উপলক্ষে বিদ্যালয়লৈ আহিলোঁ আৰু সেইখিনি অকণমান ভিডিঅ' কৰি ৰাখিলোঁ স্মৃতি হিচাপে আৰু যিহেতু সকলোৱে আশা এটা লৈ আহে বিদ্যালয়লৈ সকলোৱে সৰস্বতী পূজা খুব ভাল লাগে আনন্দ লাগে ফূৰ্তি লাগে সেইখিনি পঢ়াৰ সকলো যাতে আগবাঢ়ি যায় এখন ছাত্ৰ ছাত্ৰীসকল সেয়া ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি ল'ৰা ছোৱালীখিনি বিচাৰি এইফালে পুৰি বনাই আছোঁ দেখিছে নহয় এইয়া সৰস্বতী পূজা উপলক্ষে এইফালে কাৰিকৰ ঢেৰ সকলোৱে ব্যস্ত হৈছে নিজৰ নিজৰ কামত এইখিনি অকণমান দেখুৱাই দিছোঁ দুগৰাকীমান অকণমানি কৰি দেখুৱাই দিছোঁ তেওঁলোকে ইমান ধুনীয়া সাজি কাচি আহিছে অঞ্জনা এইফালে চোৱা এইফালে অঞ্জনা ইমান ধুনীয়াকৈ পিন্ধি আহিছে এইফালে পাপৰি আছে এইফালে পাপৰি আৰু এইফালে নীতিশা নীতিশা কোনে পিন্ধাই দিলে নাই ইমান ধুনীয়া লাগিছে আমাৰ বেটী দুজনী আছে এইফালে বেটী দুগৰাকী আছে আমাৰ এই স্কুল নিয়া নহ'ল আজি যিহেতু এখন বিদ্যালয় লৈ আহিলোঁ আৰু ময়ো যিহেতু যাব নোৱাৰিলোঁ তাইক লৈ এইফালে চাম ফটোমাত ব্যস্ত সকলো বেটীকেইজনী মাৰি আছিলে এইখিনিকে দেখুৱালোঁ আৰু দেখিছে নহয় এইখনে বিদ্যালয় যিহেতু পেইণ্টিঙো কৰি আছে এইবিলাক দেখিছে এই কুটাবিলাকক খুব সুন্দৰকৈ ফুল কৰি আছে সেইখিনি ভাল লাগিছে এইখনে বিদ্যালয়খন এইফালে মই কৈছিলোঁ যিহেতু বোৱা কাপোৰ দেখুৱাইছিলোঁ আপোনালোকক বোৱাৰীয়ে বোৱা বুলি বোৱাৰী আজি কাপোৰযোৰ পিন্ধিছে খুব ভাল লাগিছে মই আগত দেখুৱাইছোঁ এজনী বোৱাৰী দেখিছে এয়া কাপোৰযোৰ মই আগতে এইযোৰ কাপোৰ দেখুৱাইছিলোঁ আপোনালোকক কিন্তু মোৰ ভিডিঅ' চাইছে যদি আপোনালোকে নিশ্চয় গম পাব তাই কাপোৰযোৰ মই আগতে কাপোৰযোৰ ভাল লাগিছে তাই পিন্ধিছে চাওকচোন কিমান শ্ব' কাপোৰযোৰ সঁচাই ভাল লাগিছে আপোনাৰ আছে বৌ চাদৰখন নিজে বোৱা বৌয়ে চাদৰখন নিজে বোৱা আজি সঁচাকৈ সৰস্বতী পূজা বুলি ক'লে খুব সাজি কাচি অহা হয় ভাল লাগিছে আমি আগতে খুব গৈছিলোঁ ভাল লাগিছিলে যোৱাবাৰ মই সৰস্বতী পূজা ভিডিঅ' দিছিলোঁ এইখন বিদ্যালয় আৰু জাতীয় বিদ্যালয়লৈ গৈছিলোঁ বহাত সেয়াও দিছিলোঁ তথাপি আজি অকণমান দেখুৱাই দিছোঁ বাৰু বাহিৰৰ দৃশ্য দেখিছে নহয় এয়া সেইফালে অংগনবাদী কেন্দ্ৰ আছে তাতো চলি আছে পুৰি বনাই আছে আৰু এইখন ৬৬ নং পইতাঘাট প্ৰাথমিক বিদ্যালয় এইখনো চলি আছে আৰু বনাই আছোঁ দেখিছে নহয় ময়ো অকণমান লাগি দিলোঁ সেইফালে বনাই থকা হৈছে এইখনে বিদ্যালয় আৰু অকণমানি ল'ৰা ছোৱালীক মই দেখুৱাইছোঁ ছোৱালীবোৰ সিহঁতি ইমান ধুনীয়াকৈ সাজি কাচি দেখিছিলে আজি খুব ভাল লাগিছে ন ভাল লাগিছে সৰস্বতী পূজা এয়া ইমান ধুনীয়াকৈ সাজি কাচি আহিছে আজি দেখিছে ন এইফালে চাই দিয়া অকণমান লাজ নকৰে নহয় এইয়া অকণমানি লাজ কৰিছা নেকি আৰু এইয়া অকণমানি তোমাৰ নামটো কৈ দিয়াচোন নমস্কাৰ মোৰ নাম শ্ৰীমতী অঞ্জুমণি মুদা তোমাৰ নামটো কৈ দিয়া পাহৰি গৈছা তাইৰ নামটোকে পাহৰি যোৱা নাই বাৰু লাজো কৰিছে এয়া দেখিছে ইমান ধুনীয়া ধুনীয়া ফুল লগাই আহিছে কোনে লগাই দিলে তোমাক এয়া দেখিছে কিমান ধুনীয়াকৈ আহিছে সিহঁতি সাজি কাচি অকণমানি কৰি ল'ৰা ছোৱালীখিনি আৰু খুব ভাল লাগে পূজা বুলি ক'লে এইফালে এগৰাকী দেখুৱাইছোঁ প্ৰত্যেককে চবকে দেখুৱাইছোঁ অকণ এইফালে বেলি থকা হৈছে আটা সেইখিনি মই দেখুৱালোঁ আৰু কৰি বনোৱা অকণমান দেখুৱাই দিছোঁ সেইখিনি গাৰ্জেন হিচাপে গোটেইখিনি লাগি আছোঁ বাৰু অভিভাৱক হিচাপে বিদ্যালয় আৰু যিমানখিনি পাৰোঁ সেইখিনি মই সহায় কৰিব বিচাৰোঁ বাৰু এনেকৈ পুৰি বনাই থকা হৈছে ভিতৰতে আৰু যিহেতু গেছতে বনাই থকা হৈছে আৰু বুট দালি আছে লগত সেইখিনি আৰু এইখিনিকে কৰিলোঁ সাঁচি ৰাখিলোঁ আৰু স্মৃতি হিচাপে বিদ্যালয়খনত আৰু প্ৰতিমূৰ্তি আছে যিহেতু প্ৰতিমূৰ্তি হিচাপে নাই অনা প্ৰতিতে তেওঁলোকে পূজা প্ৰাৰ্থনা কৰিছে সেইখিনি দেখুৱাই দিছোঁ প্ৰতিমা হিচাপে নাই অনা তেওঁলোকে এনেকৈ পূজা কৰিছে যিহেতু সৰস্বতী আৰু আগতে আমি কৈছিলোঁ সৰস্বতী আমি বোলোৱাই পৰীক্ষাত বা যিহেতু পঢ়িব নোৱাৰিলে দিবা হোৱাই এনেকৈ কৈছিলোঁ আৰু আজিকালি সেইবিলাক কয় নহয় নাজানো দেই আমাৰ অকণমানিকেইজনী সেইবিলাক শিকোৱা নাই বাৰু তথাপি কোৱা নহয় সেইখিনি দেখুৱালোঁ নহয় এইফালে আছে আমাৰ হাৰুদাই এইফালে ৰান্ধনী এইফালে তেওঁ নাচি নাচি আহি আছে দেখিছে সেয়া যিহেতু চৰ্দিটো ভালেই হোৱা নাই সেইখিনি এইফালে আছে বুট দালি আৰু খোৱাখিনি মই অকণমান দেখুৱাই দিছোঁ বাৰু দেখিছে এনেকৈ দিয়া হৈছে সিহঁতক পুৰি বুট দালি যিহেতু সেইখিনি অকণমান দেখুৱাই দিছোঁ বাৰু কি লাগিব বিবেক পুৰি লাগিব চাওঁ পূজা এফালে চাই দিয়া তোমাক নেদেখিলোঁ মই এতিয়া দেখিছোঁ ইমান ধুনীয়া লাগিছে মা নাহিলে কিয় আহিছে মই দেখাই নাই মাক সেয়া তোমাক লাগিব নি আছোঁ ৰ'বা পুৰি লাগে কি লাগে কোৱা কি লাগে পানী লাগিব চব্জি চব্জি দি আছোঁ ৰ'বা এয়া দেখিলে এইখিনি আৰু এইখিনিকে কৰিলোঁ আজিলৈ আহিছোঁ সকলোৱে ভালে থাকক মংগলে থাকক সেইখিনি আৰু
আছে